আজি আমি ড্ৰামছৰ লুপ এটা ইকুৱেলাইজ কৰি কেনেকৈ তাক আৰু কিমান পাঞ্চি কৰিব পাৰি তাকে চাম। মই এটা ড্ৰামছৰ চেম্পল লৈছোঁ। এই ড্ৰামছটো অকণমান কমজোৰি হৈছে, অলপ স্নেয়াৰ্ছবিলাকৰ অলপমান পাঞ্চটো কমি আছে। গতিকে মই ইয়াক ইকুৱেলাইজ কৰি পেলাই কিমান পাঞ্চি কৰিব পাৰোঁ তাকে চাওঁ। মই এটা ইকুৱেলাইজ ব্যৱহাৰ কৰিম ইয়াতে। সেইটো ইকিউ হ'ল আপোনাৰ মাগ ইকিউ। এই ইকিউটোত এটাই ভাল যে ইয়াত যোনটো এয়াৰ বেণ্ড আছে, এই এয়াৰ বেণ্ডটো ইউজ কৰিলে বহুত ব্ৰাইটনেছ পোৱা যায়। যিকোনো গিটাৰ, ভকেল, পাৰ্কাছন, ড্ৰামছ আদি সকলোতে আপুনি এই এয়াৰ বেণ্ডটো আপুনি ব্যৱহাৰ কৰি চাব পাৰে। এইটো বহুত ব্ৰাইটনেছ আনি দিয়ে, বহুত ধুনীয়া কৰি দিয়ে। আজি সেই তাকেই মই এই ড্ৰামছৰ লুপছটোত ব্যৱহাৰ কৰি চাওঁ যে কিমান পাঞ্চ পাওঁ আমি। ইয়াত কিন্তু মই এই ল' মিড, হাই আমি এইকেইটা বেণ্ড ব্যৱহাৰ নকৰাকৈ আমি কৰিব ট্ৰাই কৰিম। দেখিলেনে কিমান পাঞ্চি আৰু ব্ৰাইটনেছ আহিছে। এইটো আকৌ অন কৰি চাওঁ। এই অকল এয়াৰ বেণ্ডটো ইউজ কৰি আমি কিমান পাঞ্চি কৰিব পাৰোঁ মাগ ইকিউৰ জৰিয়তে। বৰ ধুনীয়া, আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব।